Bihali Rise BJP Sarkaror Ahankaror Para Poritran Bisarise Montoypo Gaurav Gogoi Bihalir Uponirbasonot Pispori Thokanai Congress Dol Hahok Dolor Homontralbhabe Pradhan Birodhi Dol Congressor Bibhinno Somosti Bidhayok Prakton Bidhayok Totha Prakton Montrire Pori Porise Bihali Somosti Bihali Somostir Congress Dolor Prarthi Joyonto Borar Koi Etia Birodhi Dol Totha Congress Dolor Prakton Montri Bidhayok Hokol Jopiai Porise Nirbasoni Prosar Sabhat আমাৰ অসমৰ ৰাইজৰ অসমৰ মহিলাৰ এই প্ৰাপ্য যিকোনো চৰকাৰৰ দায়িত্ব হৈছে ৰাইজৰ কল্যাণ কৰা কংগ্ৰেছৰ দিনত হাজাৰ হাজাৰ আঁচনি আমি দিছিলো ৰাইজৰ কল্যাণৰ কাৰণে আৰু সেই হৈছে চৰকাৰৰ সাংবিধানিক দায়িত্ব Congress or party Goraki Hui Hankot Gaurav Gogoi Bidhayak Raki Buddin Ahmed Bidhayika Kibamoni Bora Prakton Montre Ripun Bora Hoho Congress dollar high profile netai Homostator Kibata One Solat Nirbasoni Hobat Onko Grahan Kori Hakokyo Doltek Dikno Homalusonare Toka Horoka Kore Apunalukor Bidhayak Local Hobolagane Bahiro Hobolag Bulizono Hadron of Prosno Kori Koise Zoentobora Apunalukor Stanyoluk He Zoentoborak Zikuno Bipode Apode Pabo Bihali Rise BJP Sarkar Ahankarar Pora Poritran Bisarise Smart meter বিরুদ্ধে যদি ভোট দিব বিচাৰে হাতৰ চিহ্নত ভোট দিয়ক বুলি মন্তব্য কৰিছে গৌৰৱ গগৈ সদ্যৰ ৰাইজ অসমৰ ভিতৰত আজি চৰকাৰ চলি থকা নাই অসমৰ ভিতৰত আজি সিন্ডিকেট চলি আছে কয়লা সিন্ডিকেট পাথৰৰ সিন্ডিকেট বালি সিন্ডিকেট হিলৰ সিন্ডিকেট আৰু বিজেপি দলে কি কয় বিজেপি দলে কি কৈছিল না খাওঙ্গা না খানে দুঙ্গা কিন্তু এতিয়া জি অকলে সিন্ডিকেট কৰিছিল এই সকল কংগ্রেস দলৰ পৰা উঠাই এটা বিজেপি দলত সোমাবলৈ আৰম্ভ কৰিছে এই কাৰণে সদ্য ৰাইজ আমাক চিন্তা কৰিব লাগিব যে কিমান আৰু এখন চৰকাৰৰ অহংকাৰ আমি সহ্য কৰি থাকিম কিমান আৰু এখন চৰকাৰৰ অন্যায় আমি সহ্য কৰি থাকিম যোৱা কোভিডৰ সময়ত জয়ন্ত বৰাই সকলোকে সহায় কৰিছে যিমান পাৰিছে সহায় কৰিছে কিন্তু এইখন চৰকাৰ কোভিডৰ সময়ত কেনেদৰে পইচা কেলেংকাৰী কৰিব পাৰে হেয়া লৈ তেওঁলোকে ৰণকৌশল চলাই আছে আজি সদ্য ৰাইজ বিহালী ভিতৰত বহুত ৰাস্তা হোৱা নাই বহুত ৰাস্তা হোৱা নাই এই ৰাস্তা পিডব্লিউডি বিভাগৰ দায়িত্বত কোনে আছিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরি আছে আৰু পিডব্লিউডি বিভাগৰ মন্ত্রী হিচাপে তেওঁ কি কৰিলে বিহালী অঞ্চলৰ ভিতৰত ৰাস্তা বনোৱা নাই গুৱাহাটীৰ ভিতৰত ডাঙৰ ডাঙৰ তেওঁলোকে ফ্লাইঅভাৰ বনাবলৈ আৰম্ভ কৰিলে সদ্য ৰাইজ অসমৰ উন্নয়ন তেতিয়াই হ'ব যেতিয়া আমি গাঁৱৰ ভিতৰীয় অঞ্চলত আমি কাম কৰিব পাৰিম আৰু সেইকাৰণে আজি আমি সকলে একত্ৰিত হৈ আহিছোঁ আপোনালোকক সাহস দিবলে ৰিপুন বৰা ডাঙৰীয়া কৈছে আহা দিৱালী কালী পূজা আৰু লগতে ভাই ভনীৰ শুভেচ্ছা জনাবলৈ বিচাৰিছো আজি ওচৰৰ পৰা সকলোকে লগ পাই মই যথেষ্ট আনন্দিত আৰু এই ক্ষেত্ৰত আমাৰ বুট কমিটি মণ্ডল কমিটি ব্লক কমিটি জিলা কমিটি প্ৰজেক্ট কমিটিয়ে যি কাম কৰিলে কষ্ট কৰিলে মই তাৰ বাবে সকলোকে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো আমাৰ দুয়োগৰাকী বিধায়কসকল আৰু প্ৰাক্তন সাংসদ ৰিপুন বৰা ডাঙৰীয়া অসমৰ গোটেইখিনি সমস্যা আপোনালোকৰ সন্মুখত দাঙি ধৰিলো মই একেখিনি কথা আকৌ ক'বলৈ বিচৰা নাই মই আপোনালোকৰ কথা ক'বলৈ বিচাৰিছো এয়া হ'ল এটা উপনিৰ্বাচন আৰু আপোনালোকে ভৱিষ্যত নিজৰ বিধায়ক বাছিবলৈ গৈছে এটা প্ৰশ্ন হ'ল যে আপোনাৰ বিধায়ক স্থানীয় হ'ব লাগে নে আপোনালোকৰ বিধায়ক বাহিৰৰ হ'ব লাগে যদি কাইলৈ আপোনালোকৰ কিবা সমস্যা থাকে কোনোবাজনক হস্পিটেল যাবলৈ হলে পইচা লাগে তেতিয়া এজন স্থানীয় এজন প্ৰতিনিধি থাকিলে আপোনালোকৰ সুবিধা হয় হয়নে নহয় আৰু সেইকাৰণে
আমাৰ কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী এজন স্থানীয় যুৱক, এজন সমাজ সেৱক জয়ন্ত বৰা। আৰু সেইকাৰণে আমি সকলে আপোনালোকৰ ওচৰলৈ আহিছো। এই নিৰ্বাচন কোনো ব্যক্তি কেন্দ্ৰিক নিৰ্বাচন নহয়, এই নিৰ্বাচন জয়ন্ত বৰা ডাঙৰীয়া ব্যক্তিগত নিৰ্বাচন নহয়, দিলীপ বৰা ডাঙৰীয়া ব্যক্তিগত নিৰ্বাচন নহয়, ৰিপুণ বৰা ডাঙৰীয়া ব্যক্তিগত নিৰ্বাচন নহয়, শিৱামণি বৰা বাইদেউৰ ব্যক্তিগত নিৰ্বাচন নহয়, ৰেকিবুদ্দিন এমন ডাঙৰীয়া ব্যক্তিগত নিৰ্বাচন নহয়, এই নিৰ্বাচন হৈছে আপোনালোকৰ কাৰণে। আজি বিহালী অঞ্চলৰ ৰাইজে বৰ্তমানৰ বিজেপি নেতৃত্বত থকা চৰকাৰৰ অহংকাৰ আৰু অন্যায়ৰ পৰা পৰিত্ৰাণ বিচাৰিছে। কি অহংকাৰ? যে চৰকাৰ হ'ব লাগে জনসাধাৰণৰ, কিন্তু এইখন চৰকাৰ ক্ষমতা তেওঁলোকৰ মূৰত সোমাই গৈছে, ইমান অহংকাৰী তেওঁলোকে আপোনালোকৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ জোৰ জবৰদস্তি কৰি লগাবলৈ বিচাৰে। এইবাৰ কি অহংকাৰ? যে চৰকাৰ হ'ব লাগে জনসাধাৰণৰ, কিন্তু এইখন চৰকাৰ ক্ষমতা তেওঁলোকৰ মূৰত সোমাই গৈছে, ইমান অহংকাৰী তেওঁলোকে আপোনালোকৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ জোৰ জবৰদস্তি কৰি লগাবলৈ বিচাৰে। এইবাৰ এই নিৰ্বাচন যোগেদি আপোনালোকে স্মাৰ্ট মিটাৰ বিৰুদ্ধে যদি ভোট দিবলৈ বিচাৰে, তেতিয়া হাতৰ চিহ্নৰ ওপৰত ভোট দিয়ক, নিজৰ ভোট স্মাৰ্ট মিটাৰ বিৰুদ্ধে ভোট দিয়ক, অহংকাৰৰ বিৰুদ্ধে ভোট দিয়ক। আৰু এইখিনি স্মাৰ্ট মিটাৰ আপোনালোকৰ ঘৰৰ ওপৰত কিয় লগাইছে? যিহেতু বৰ্তমান চৰকাৰ ধাৰুৱা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি আমাৰ অসমৰ চৰকাৰক ধাৰুৱা কৰি পেলাইছে, আৰু এতিয়া চৰকাৰৰ ওচৰত ধাৰ মাৰিবলৈ পইচা নাই। ধাৰ মাৰিবলৈ পইচা নাই সেইকাৰণে কি কৰিছে? আপোনালোকৰ ঘৰৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই আপোনালোকৰ পৰা পইচা তুলি এতিয়া চৰকাৰে নিজৰ ধাৰ মাৰিবলৈ বিচাৰিছে। এয়া হৈছে তেওঁলোকৰ অনুকৌশল। আৰু এইখিনি কথা লুকাবলৈ আপোনালোকৰ ওচৰত আহিছে আৰু আপোনালোকক ভাবুকি দিছে। খবৰদাৰ, বিজেপি বিৰুদ্ধে মাত মাতিলে আপোনালোকৰ অৰুণোদয় আঁচনি আমি কাটি দিম, ইমান অহংকাৰী। আমি ৰামায়ণত পঢ়িছিলোঁ যে যেতিয়া ৰাৱণ অহংকাৰী হৈছিল, তেতিয়াৰ পৰা ৰাৱণৰ পতন আৰম্ভ হ'ল। একে ৰামায়ণত ৰাৱণৰ যি অৱস্থা, আজি বিহালী নিৰ্বাচনত বিজেপি দলৰ একে অৱস্থা হ'বলৈ গৈ আছে। ইমান অহংকাৰী, ইমান অত্যাচাৰী। আজি যদি বিজেপি দলৰ সদস্য নহয়, আপোনালোকৰ ল'ৰা ছোৱালী স্কলাৰশ্বিপ নাপায়। আজি তাৰিখত যদি বিজেপি দলৰ সদস্য নহয়, আপোনালোকে চৰকাৰী আঁচনি নাপায়। এই ধৰণৰ আতংক আজি চলি আছে। ইটা ভাটা নামত তেওঁলোকে কিমান কেলেংকাৰী কৰিছে মোতকৈ বেছি ভাল আপোনালোকে জানে। আজি শ্ৰদ্ধেয় ৰাইজ, ইয়াৰ স্থানীয় মানুহৰ আটাইতকৈ ডাঙৰ সমস্যা কি? যে ভূমি পট্টা নাই, মাটি পট্টা নাই। আৰু এইখন চৰকাৰ ভাল দিনৰ কথা কৈছিল, পৰিৱৰ্তনৰ কথা কৈছিল, এটাহে পৰিৱৰ্তন তেওঁলোকে আনিছে, অসমৰ ভিতৰত চুকে কোণে মুখ্যমন্ত্ৰী আৰু মহোদয় আৰু মন্ত্ৰীসকলে বাগানৰ মাটি নিজৰ নামত কিনিছে। আপোনালোকে ভূমি পট্টা পোৱা নাই, আপোনালোকৰ ঘৰ কোনদিন থাকে কোনদিন যায় কোনো নিৰাপত্তা নাই, কিন্তু মুখ্যমন্ত্ৰী আৰু মন্ত্ৰীসকল চুকে কোণে প্ৰত্যেক জিলাৰ ভিতৰত তেওঁলোকে বাগানৰ মাটি কিনি আছে। এইখিনি কথা মনত ৰাখিব লাগিব। আমাৰ দিনত যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিল, তেতিয়া আমি চৰকাৰী স্কুল খুলি আমি ল'ৰা ছোৱালীক বিনামূল্য কম্পিউটাৰ, বিনামূল্য লেপটপ আমি দিছিলোঁ। এতিয়া বৰ্তমান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিনত
এটা তেওঁলোকে সরকারী স্কুল বন্ধ করে গাঁৱৰ ভিতৰত বডৰ দোকান খুলিবলৈ আৰম্ভ কৰিছে। ভবিষ্যৎ যেতিয়া আমাৰ সরকার আহিব, রাইজ ভবিষ্যৎ যেতিয়া আমাৰ সরকার আহিব, আমাৰ সরকারৰ দিনত আমি গাঁৱৰ ভিতৰত মদৰ দোকান বন্ধ কৰিম আৰু সরকারী স্কুল পুনৰ আৰম্ভ কৰিম। অসলৰ চিন্তা কৰক, বৃদ্ধ পেঞ্চন নামত 250 টকা, কিন্তু দৰৱৰ দাম বৃদ্ধি হৈ কৰি গৈ আছে। ৰেলৰ ভাড়া আগতে সাবচিডি পাইছিল, এই সাবচিডি তেওঁলোকে নাইকিয়া কৰি দিছে। মহিলাসকলৰ চিন্তা কৰক, আমাৰ কংগ্ৰেছ চৰকাৰ আমাৰ আজি তেওঁলোকে কৈছে কংগ্ৰেছ বিজেপিক ভোট নিদিলে ফ্ৰী চাউল কাটি দিম, যে কাৰো বাপৰ অধিকাৰ নাই এই ফ্ৰী চাউল কাটিবৰ কাৰণে। এইটো খাদ্য সুৰক্ষা আইনৰ যোগেদি, কংগ্ৰেছৰ দিনত অনা আইনৰ যোগেদি আপোনালোকে ফ্ৰী চাউল পাইছে। এইটো সাংবিধানিক অধিকাৰ। তৰুণ গগৈ ডাঙৰীয়াই প্ৰথমে ইয়াত 3 টকা, তাৰপিছত 2 টকা, তাৰপিছত 1 টকা নিৰ্বাচনত দেখা পালো অসমৰ জনসাধাৰণ কোনো ৰাজনৈতিক দলৰ পৰা ভয় নাখায়। অসমৰ জনসাধাৰণ সাহসী, অসমৰ নৱপ্ৰজন্ম সাহসী। আজি একেখিনি প্ৰচাৰ বিজেপি দলে যোৰহাটত কৰি আছে, ভুৱা ভাবুকি দিছে যে অৰুণোদয় আঁচনি কৰ্তন কৰা যাব, এটা যোৰহাটত গুচি যাওক, অৰুণোদয় আঁচনি পায়ে আছে, কোনো কৰ্তন কৰা নাই। এইকাৰণে সদ্য ৰাইজ এই বিজেপি দলৰ ভাবুকিত আপোনালোকে বিশ্বাস নকৰিব। আজি আমি সকলে আহিছো এই বিপদৰ সময়ত আপোনালোকৰ লগত থিয় দিবলৈ আহিছো, আৰু মই বিশ্বাসেৰে ক'ব পাৰো যে যিদৰে যোৰহাটৰ ভিতৰত বিজেপি দলৰ পতন হ'ল, পৰাজয় হ'ল, অহা উপ নিৰ্বাচনত বিহালী সমষ্টিত বিজেপি দলৰ পতন হ'বলৈ গৈ আছে। 1.5 বছৰ পিছত বিধানসভা নিৰ্বাচন, 1.5 বছৰ পিছত বিধানসভা নিৰ্বাচন, এতিয়াৰ পৰা ৰাইজে ক'বলৈ আৰম্ভ কৰিছে আহা বিধানসভা নিৰ্বাচনত আমি বিজেপি দলক বিদায় দিম আৰু কংগ্ৰেছৰ নেতৃত্বৰ চৰকাৰ অসমত আমি গঠন কৰিম। এই যে কংগ্ৰেছ হ'ব, এইকাৰণে সদ্য ৰাইজ আমি আপোনালোকৰ বাবে কাম কৰিবলৈ আহিছো। চুকে কোনে আমি সোমাই আপোনালোকৰ সমস্যা অভাৱবোৰ আমি গোৰ্খা সমাজৰ ভিতৰত যি সমাজে এচি বিচাৰে তেওঁলোকক এচি দায়িত্ব মৰ্যাদা দিয়া নাই। এইকাৰণে সদ্য ৰাইজ তেওঁলোকে মাত্ৰ ভোট নিবলৈহে জানে, কিন্তু ন্যায় আপোনালোকক মৰ্যাদা কেনেকৈ দিব লাগে তেওঁলোকে নাজানে। তেওঁলোকে মাত্ৰ চিন্তা যদি কৰে নিজৰ ইটা ভাতা, নিজৰ ভায়েকৰ নামৰ ঠিকা, তেওঁলোকৰ কেনেদৰে আৰু বাগান কিনিব পাৰে, কেনেদৰে আৰু। ইফালে শাসকীয় দলৰ মন্ত্ৰী, বিধায়ক আৰু অখিল গগৈৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিবলৈ গৌৰৱ গগৈৰ সময় নাই আৰু চিন্তাও নাই বুলি মন্তব্য কৰিছে। তেওঁলোকে গম পাব যে বিহালী ৰাইজক ইমান বছৰ কেনেদৰে অপমানিত কৰি ৰাখিছে। বিহালী সমষ্টিত এই গোটেই দিশপুৰৰ বিধায়কসকল, মন্ত্ৰীসকল আহি গম পাব লাগে যে বিহালী সমষ্টিত মাত্ৰ এজন ব্যক্তিৰ উন্নতি হৈছে, সাধাৰণ জনসাধাৰণৰ উন্নতি হোৱা নাই। যেতিয়া গাঁৱৰ ভিতৰত সোমাব তেতিয়া গম পাব যে গোটেই PWD বিভাগৰ বাজেট গুৱাহাটী ডাঙৰ ডাঙৰ ফ্লাইঅভাৰ বনাওঁতে খৰচ হৈ গ'ল, বিহালী অঞ্চলৰ বাগানে আজি ৰাস্তাবোৰ হোৱা নাই। বিহালী সমষ্টিত আহিলে গম পাব যে বাগানৰ তেওঁলোকে ভোট বিচাৰে, কিন্তু বাগানৰ অঞ্চলত হাতীৰ যে সমস্যা, সেই সমস্যা তেওঁলোকে সমাধান কৰিব পৰা নাই। আৰু তেওঁলোকে ৰাইজক উত্তৰ দিব লাগে যে হাতীৰ সমস্যা যোৱা কিছু বছৰৰ পৰা কিয় বৃদ্ধি পাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হৈ যোৱাৰ পিছত পাহাৰত যিদৰে আজি তেওঁলোকে জংগল নষ্ট কৰিছে, তাৰপিছত এতিয়া পাহাৰে চুকে কোণে আমাৰ হাতীৰ সমস্যা বৃদ্ধি পাইছে। আৰু পাহাৰত তেওঁলোকে অবৈধ কাম, যিখিনি কাম চৰকাৰে কৰি আছে, তাৰ বাবে আজি আমাৰ সাধাৰণ মানুহৰ খেতি আজি নষ্ট হৈ গৈছে। এই সমস্যা এই যোৱা 2-3 বছৰৰ পৰাই হৈছে। যেতিয়াৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী হৈছে, অসমৰ পাহাৰসকলৰ আজি গোটেই এটাৰ পিছত এটা জংগল নাইকিয়া কৰি অসমৰ আজি মানুহৰ মাজত
মানুহৰ হাতীৰ সংঘাত আৰু বৃদ্ধি পোৱা আমি দেখা পাইছোঁ। কোনোবা এজনে কওক, গৌৰৱ অখিল গগৈয়ে কৈছে যে গৌৰৱ গগৈ অহংকাৰী হৈছে আৰু কংগ্ৰেছৰ মতিভ্ৰম হৈছে। আমাৰ এই সময়ত এটাহে লক্ষ্য যে বিহালী অঞ্চলৰ ৰাইজক আমি বিজেপি দলৰ আতংকৰ পৰা আমি কেনেদৰে আমি মুক্তি দিয়াব পাৰোঁ। ইয়াত আজি বিহালী অঞ্চলৰ ৰাইজ যদি কিবা এটা চৰকাৰী আঁচনি পাবলগীয়া হয় তেতিয়া তেওঁলোকক বিজেপি কাৰ্যালয় যাবলৈ কয়, বিজেপি দলৰ সদস্য হ'বলৈ কয়। বিজেপি দলৰ সদস্য নহ'লে আজি এজন মেৰিটত থকা ল'ৰাই স্কলাৰশ্বিপ নাপায়, বিজেপি দলৰ সদস্য নহ'লে তেওঁলোকৰ ঘৰৰ সন্মুখৰ ৰাস্তাখিনি নহয়। এইখিনি যে বিহালী অঞ্চলৰ ৰাইজৰ ওপৰত যে আতংক এটা সৃষ্টি চলি আছে, সেয়া আমালোকৰ কাৰণে আমাৰ কেন্দ্ৰবিন্দু আৰু আমাৰ অসম সন্মিলিত মৰ্চাৰ প্ৰত্যেকগৰাকী দলৰ নেতাসকলৰ লগত আমি নিৰ্বাচনৰ পিছত আকৌ আমি বহি আমি পৰৱৰ্তী সময়ত আমি ৰণকৌশল আমি তৈয়াৰ কৰিম। আমাৰ আপত্তি নাই, আমাৰ না যাওঁত ক'ৰবাত আপত্তি নাই, আমি যাবলৈ প্ৰস্তুত হৈছোঁ। কিন্তু বৰ্তমানৰ সময়ত বিহালী সমষ্টিৰ কাৰণে আমি কাম দিনে ৰাতি কৰি আছোঁ। সকলে আহিছে, দেখিছে, আমাৰ প্ৰাক্তন প্ৰদেশ কংগ্ৰেছ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াও আজি যথেষ্ট সময় দিছে, বিধায়কসকল আজি ইয়াত আহিছে। আজি আমালোকক চাই এতিয়া বিহালী অঞ্চলৰ ৰাইজে সাহস পাইছে। চাওক, আপোনাৰ কোৱাৰ দৰে যে গোটেই দিছপুৰ ইয়াত বহি গৈছে, তথাপিও ৰাইজ কেনেকৈ গোট খালে, দিছপুৰ গোটেই দিছপুৰ ইয়াত আহি ৰাইজক ভয় খুৱাবলৈ চেষ্টা কৰিছে, তেওঁলোকৰ ভয় ভাবুকি নেওচি আজি ৰাইজ আমাৰ কথাবোৰ শুনিবলৈ আহিছে। সেইটোৱে প্ৰমাণ কৰে যে বিহালী সমষ্টিত ৰাইজে ইতিমধ্যে মন বনাই লৈছে, আহাবাৰ হাতৰ চিনত ভোট দি আমাৰ কংগ্ৰেছ দলটোক তেওঁলোকে জিকাবলৈ আগবাঢ়ি গৈছে। যোৰহাটে ভুল কৰিলে আপোনাক জিকাই পেলাই যে আপুনি মৰিয়নী সমষ্টিত এবাৰহে বানপানী হওঁতে খবৰ ল'বলৈ গৈছে, ৰূপজ্যোতি কৰ্মী আপোনাৰ এটা ভাষণৰ বাবেহে আপুনি সাংসদ হিচাপে জয় হৈছে, চান্দা কথা কৈছে পূজা যায় আপোনাৰ চান্দা নিদিলে আপুনি হিন্দী ইংৰাজী কথা ক'ব পাৰে বুলিহে আপোনাক। তেওঁলোক বিজেপি দলৰ বিধায়ক কিমান আছে, প্ৰত্যেক বিধায়কক যদি উত্তৰ দিবলৈ যাওঁ তেতিয়া মই নিজৰ কামখিনি কেনেকৈ কৰিম। তেওঁলোকে কামখিনি নিজৰ যিমান কথা ক'বলৈ আছে কৈ থাকক, আমি ৰাইজৰ মাজত থাকি নৱপ্ৰজন্মৰ কি হ'ব। গহপুৰৰ পৰা অৰবিন্দ নেৱাৰৰ ৰিপৰ্ট, অসম টুডে'।